নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ শিলচৰত প্ৰেমৰ ভয়ংকৰ পৰিণতি প্ৰেমিকাই ব্লেডেৰে ৰেপিলে প্ৰেমিকৰ ডিঙি এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ শিলচৰত প্ৰেমৰ ভয়ংকৰ পৰিণতি প্ৰেমিকাই ব্লেডেৰে ৰেপিলে প্ৰেমিকৰ ডিঙি কাজিয়া কৰি প্ৰেমিকাই ব্লেডেৰে ৰেপিলে প্ৰেমিকৰ ডিঙি সংকটজনক অৱস্থাত প্ৰেমিকক শিলচৰ মেডিকেল কলেজ হস্পিটেললৈ প্ৰেৰণ কৰা হয় বিগত 4 বছৰ ধৰি দুয়োৰে মাজত আছিল প্ৰেমৰ সম্পৰ্ক চহৰৰ নীলগড় বাইপাছত দুয়োৰে মাজত কাজিয়াৰ সূত্ৰপাত ঘটাত প্ৰেমিকাই আক্ৰমণ কৰে প্ৰেমিকক আৰক্ষীয়ে আটক কৰে আক্ৰমণকাৰী প্ৰেমিকাক আৰু এই ঘটনাই অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ খাদ্যত বিষক্ৰিয়া হৈ তামুলপুৰত ছাত্ৰীসহ 15 জন চিকিৎসাধীন অৱস্থাত তামুলপুৰৰ নাগৰিজুলিৰ বিদ্যালয়ৰ খাদ্যত বিষক্ৰিয়া কস্তুৰবা গান্ধী আৱাসিক বালিকা বিদ্যালয়ত হৈছে এই বিষক্ৰিয়া 14 গৰাকী ছাত্ৰীৰ লগতে ৱাৰ্ডেনো অসুস্থ হৈ পৰে পেটৰ বিষ বমি আৰু শৌচত আক্ৰান্ত আটাইকেইজন খাদ্যত বিষক্ৰিয়া হৈ অসুস্থ হোৱা ছাত্ৰীকেইগৰাকী সহ ৱাৰ্ডেনগৰাকীক নাগৰিজুলি আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ঘটনাৰ খবৰ পাই তামুলপুৰৰ সদৰ মহকুমা বিষয়া ৰামানুজ হাজৰিকা নাগৰিজুলি আদৰ্শ চিকিৎসালয়ত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লৈছে ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে 24 ঘণ্টাই নহলেও 23 ঘণ্টা বিদ্যুৎ লাভ কৰিব ৰাজ্যবাসীয়ে 24 ঘণ্টাই নহলেও 23 ঘণ্টা বিদ্যুৎ লাভ কৰিব ৰাজ্যবাসীয়ে মঙলবাৰে ৰাজ্যত মুকলি হ'ব 70 মেগাৱাট সৌৰ শক্তি উৎপাদন কেন্দ্ৰ ৰাজ্যত বৈদ্যুতিক তাৰে যিসমূহ অঞ্চলত সাঙুৰি ল'ব পৰা নাযায় তেনে অঞ্চলত সৌৰ শক্তিৰে বিদ্যুৎ যোগান ধৰিব অসম চৰকাৰে সোমবাৰে শক্তিমন্ত্ৰীয়ে জানিবলৈ দিয়ে এই কথা মঙলবাৰে ৰাজ্যত মুকলি হ'ব 70 মেগাৱাট সৌৰ শক্তি উৎপাদন কেন্দ্ৰ শিৱসাগৰৰ আমগুৰিত অসম চৰকাৰৰ শক্তি বিভাগৰ দ্বাৰা স্থাপন কৰা কেন্দ্ৰটো মুকলি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে 344 কোটি টকা ব্যয় সাপেক্ষে 2019 চনত কাম আৰম্ভ কৰা সৌৰ শক্তি কেন্দ্ৰটো মুকলি কৰা কথা অৱগত কৰে শক্তিমন্ত্ৰী বিমল বৰাই উল্লেখ্য যে বকুত 25 মেগাৱাট ওদালগুৰিত 25 মেগাৱাট কাছাৰত 25 মেগাৱাট চামগুৰিত 10 মেগাৱাট তেজপুৰত 5 মেগাৱাট তাৰ লগতে পতঞ্জলিত 4 মেগাৱাট বিদ্যুৎ উৎপাদন হৈ আছে সৌৰ শক্তিৰ দ্বাৰা ইয়াৰ উপৰিও 35 মেগাৱাট ৰুফটপ সৌৰ শক্তি ৰাজ্যত উৎপাদন হৈ আছে মঙলবাৰে 70 মেগাৱাটৰ কেন্দ্ৰটো মুকলি হ'লে ইয়াৰ পৰিমাণ 215 মেগাৱাটলৈ বৃদ্ধি পাব এই কথা জানিবলৈ দিয়ে শক্তিমন্ত্ৰী বিমল বৰাই ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ কামৰ পৰা উভতাৰ সময়তে যুৱতীক জংঘললৈ টানি নি অপকৰ্ম লুধুৰ ৰাইজে দিলে উত্তম মধ্যম এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ কামৰ পৰা উভতাৰ সময়তে যুৱতীক জংঘললৈ টানি নি অপকৰ্ম লুধুৰ ৰাইজে দিলে উত্তম মধ্যম মঙলদৈত এগৰাকী যুৱতীক দিন দুপৰতে ধৰ্ষণৰ অপচেষ্টা মঙলদৈৰ ব্লক চকৰ বংলাগড় বাগানত এই ঘটনা সংঘটিত হৈছে জনৈক লুধু গোৱালা নামৰ 40 বছৰীয়া ব্যক্তিগৰাকীয়ে এই জঘন্য কাণ্ড সংঘটিত কৰাৰ চেষ্টা কৰে যুৱতীগৰাকীয়ে কামৰ পৰা ঘৰলৈ উভতি আহি থকাৰ সময়তে বংলাগড় বাগানৰ ঘন জংঘললৈ টানি নি এই জঘন্য ঘটনা সংঘটিত কৰিবলৈ চেষ্টা চলায় পাছে যুৱতীগৰাকীয়ে চিঞৰিবলৈ লওঁতেই ডিঙি চেপি হত্যা কৰাৰ বাবেও চেষ্টা চলায় লুধু গোৱালাই অৱশ্যে একাংশ লোকৰ চেষ্টাত কথমটি ৰক্ষা পৰে যুৱতীগৰাকী ৰাইজে লোকজনক আটক কৰি উত্তম মধ্যম সোধাই মঙলদৈ আৰক্ষীক গতাই দিয়ে ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ আজি হৈছে 1 জুন 1 জুনৰ পৰা বৃদ্ধি পাব গাড়ী বাইকৰ মূল্য আজিৰ পৰা বৃদ্ধি পাব গাড়ী আৰু বাইকৰ মূল্য এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ জুনৰ 1 তাৰিখৰ পৰা বৃদ্ধি পাব গাড়ী বাইকৰ মূল্য বৰ্তমানৰ তুলনাত অধিক মূল্যত ক্ৰয় কৰিব লাগিব বাইক আৰু গাড়ী
4চকীয়া আৰু 2চকীয়া বাহন কিনিলে ভৰিব লাগিব অধিক মূল্য আজিৰ পৰা 1 জুনৰ পৰা বৃদ্ধি পাব ইঞ্চুৰেঞ্চৰ প্ৰিমিয়াম পথ পৰিবহণ বিভাগে জাৰি কৰিছে অধিসূচনা 6ৰ পৰা 17% পৰ্যন্ত বৃদ্ধি পাব প্ৰিমিয়াম 1 জুনৰ পৰা বাইক গাড়ী কিনোতে 100 বাৰ ভাবক জুনৰ 1 তাৰিখৰ পৰা বৃদ্ধি পাব গাড়ী বাইকৰ মূল্য বৰ্তমানৰ তুলনাত অধিক মূল্যত ক্ৰয় কৰিব লাগিব বাইক আৰু গাড়ী 4চকীয়া আৰু 2চকীয়া বাহন কিনিলে ভৰিব লাগিব অধিক মূল্য ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিৰি নিদিয়াৰ বাবেই পিতৃক হত্যা কৰিলে কুলাংগাৰ পুত্ৰই হত্যাকাৰী পুত্ৰৰ ফাঁচীৰ দাবী বৰপেটা জিলাৰ কলগছিয়া আৰক্ষী থানা আৰু বালিকুৰি আৰক্ষী চকীৰ অন্তৰ্গত আলিপুৰত আজি এক নিশংক হত্যাকাণ্ডই অঞ্চলব্যাপী তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে সাধাৰণ এটা বিৰিক লৈ পিতৃক হত্যা কৰিলে কুলাংগাৰ পুত্ৰই শামছুল হক নামৰ যুৱকজনে নিশংকভাৱে হত্যা কৰে নিজৰ পিতৃক জানিব পৰা মতে পিতৃ নালমিয়াৰ পৰা কুলাংগাৰ পুত্ৰ শামছুল হকে বিচাৰিছিল এটা বিৰি কিন্তু নালমিয়াই বিৰি নিদিয়াৰ বাবেই ডেগাৰেৰে গপিয়ে হত্যা কৰে শামছুল হকে এই ঘটনাক স্থানীয় ৰাইজে তীব্ৰ নিন্দা কৰাৰ লগতে কুলাংগাৰ পুত্ৰ হত্যাকাৰী শামছুল হকৰ ফাঁচীৰ দাবী জনাইছে ঘটনাস্থলীত কলগছিয়া আৰক্ষী থানা আৰু বালিকুৰি আৰক্ষী চকীৰ আৰক্ষী উপস্থিত হৈ হত্যাকাৰী শামছুল হকক গ্ৰেপ্তাৰ কৰিছে পাখণ্ড পুত্ৰৰ হাতত প্ৰাণ যোৱা নালমিয়াক মৰণোত্তৰ পৰীক্ষাৰ বাবে বৰপেটাৰ ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজলৈ প্ৰেৰণ কৰা বুলি জানিব পৰা গৈছে ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ নীলজ্জ আৰক্ষী বুলি পৰিচয় দি 4 পাখণ্ডই ধৰ্ষণ কৰিলে মহিলাক ৰাজ্যত পুনৰ জঘন্য ধৰ্ষণৰ ঘটনা আৰক্ষীৰ চিনাকি দি 4 পাখণ্ডে মহিলাক ধৰ্ষণ কৰাৰ অভিযোগ ঘৰত সন্তানৰ সৈতে শুই থকা অৱস্থাতে ধৰ্ষণ কৰে মহিলাক নিশা মন্দিৰা আৰক্ষীৰ লোক বুলি দুৱাৰ খুলিবলৈ কৈছিল মহিলাক ইয়াৰ পিছতে 4 পাখণ্ডই বলপূৰ্বক ধৰ্ষণ কৰাৰ অভিযোগ অসহায় মহিলাগৰাকীৰ চিঞৰ বাখৰত সাৰ পাই ওচৰ চুবুৰীয়া ধৰ্ষণকাৰী আজমল হক নিজামুদ্দিন ইউছুফ আলীক চিনাক্ত কৰা হৈছে ঘটনা সন্দৰ্ভত বকু থানাত এজাহাৰ দাখিল পৰিয়ালৰ মন্দিৰাৰ দলা গাঁৱত সংঘটিত হয় এই জঘন্য ঘটনা ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে অসমীয়া চলচ্চিত্ৰ লোকেল উৎপাতৰ বক্স অফিচ কালেকশ্যন হৈছে 1 কোটি ৰাইজলৈ কৃতজ্ঞতা নিৰ্মাতাৰ যোৱা 13 মে'ত অসমৰ ছবিগৃহত মুক্তি পোৱা লোকেল উৎপাত চলচ্চিত্ৰখনৰ প্ৰতি অসমৰ দৰ্শকৰ সঁহাৰি সন্তোষজনক আছিল ৰাজ্যৰ বহু দৰ্শকে লোকেল উৎপাত চোৱাৰ বাবে এক প্ৰকাৰ তাৰণা অনুভৱ কৰিছিল ইয়াৰ প্ৰভাৱ পৰা দেখা গৈছে ছবিখনৰ বক্স অফিচ কালেকশ্যনত প্ৰায় 2 ঘণ্টা দৈৰ্ঘ্যৰ ছবিখনৰ পৰিচালনা কৰিছে কেনি দেউৰী বসুমতাৰীয়ে তেওঁ পূৰ্বে লোকেল কম্ফু চলচ্চিত্ৰৰ জৰিয়তে ইতিমধ্যে দৰ্শকৰ মন জয় কৰি থৈছিল যোৱা 13 মে'ত অসমৰ 35টা ছবিগৃহত মুক্তি পোৱা চলচ্চিত্ৰখনৰ বক্স অফিচ কালেকশ্যন হৈছে 1 কোটিৰ ঘৰ স্পৰ্শ কৰে ছবিখনত অভিনয় কৰা কলা কুশলীৰ লগতে পৰিচালকে এই ক্ষেত্ৰত ৰাইজৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰে উল্লেখ্য বক্স অফিচত সফলতা লাভ কৰাৰ পিছত এতিয়া লোকেল উৎপাত চলচ্চিত্ৰখনৰ অসমৰ ভিতৰুৱা অঞ্চলৰ লগতে অসমৰ বাহিৰতো ছবিখন মুক্তি দিয়াৰ কথা ভবা হৈছে দিল্লী মুম্বাই কলকাতা বেংগালুৰুত ছবিখন মুক্তি দিয়াৰ পৰিকল্পনা কৰা হৈছে বুলি জানিব পৰা গৈছে ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে আলফা স্বাধীনৰ ৰোষত পৰা 2 আলফা সদস্য খেপ্ৰো অসম আৰু নিয়ৰ অসমে পলাই পালে আছাম ৰাইফলছৰ শিবিৰ আলফা স্বাধীনত যোগদান কৰাৰ পিছত সংগঠনটোৰ ৰোষত পৰা 2 আলফা স্বাধীনৰ সদস্যই পলাই প্ৰাণ ৰক্ষা কৰি আশ্ৰয় লৈছে আছাম ৰাইফলছৰ শিবিৰত এই 2 আলফা স্বাধীনৰ সদস্য সুৰজিত গগৈ উৰ্ফে খেপ্ৰো অসম আৰু শ্যাম বৰুৱা উৰ্ফে নিয়ৰ অসম আলফা স্বাধীনৰ ম্যানমাৰত থকা শিবিৰৰ পৰা 2 পলায়ন কৰে সংগঠনটোৱে 2জন কেডাৰকে মৃত্যুদণ্ডত বিহিছিল যদিও সুযোগ বুজি পলাবলৈ সক্ষম হয় উল্লেখ্য যে সংগঠনটোৱে 2কে হত্যা কৰাৰ বাবে জাৰি কৰা আদেশৰ বিষয়ে জানিব পাৰি 2ৰে পৰিয়ালৰ মাজত হাহাকাৰময় পৰিস্থিতিৰ উদ্ভৱ হৈছিল কিন্তু অৱশেষত 2জন জীয়াই থকাৰ বিষয়ে জানিব পাৰি পৰিয়াল দুটাই স্বস্তিৰ নিশ্বাস পেলাবলৈ সক্ষম হৈছে সুৰজিত গগৈৰ ঘৰ তিনিচুকীয়া জিলাৰ 2 নং নলনী গাঁৱত আৰু শ্যাম বৰুৱাৰ ঘৰ পশ্চিম মামৰণি অঞ্চলত ম্যানমাৰৰ পৰা 2 অৰুণাচলৰ
খুনচানস্থিত 6 নং আছাম ৰাইফলছৰ শিবিৰত আশ্ৰয় লোৱা বুলি অসম আৰক্ষীয়ে খবৰ লাভ কৰে। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ। ধন্যবাদ।